লাষ্ট ক্লাছ 4 যিটো মই কৰিছিলোঁ তাত ৰেচিপ্ৰকেল লেটিছ ভেক্টৰ লাষ্ট আমি পঢ়ালোঁ সেইখিনি আকৌ ৰিপিট কৰি চালে মানে মোৰ ভিডিঅ'টো তেতিয়া ইয়াৰ লগত লিংক লগাব পাৰিব তো সেইখিনিত আমি লাষ্ট কি পাইছিলোঁ ৰেচিপ্ৰকেল লেটিছ ভেক্টৰ আমি পাইছিলোঁ ষ্ট্ৰিক ভেক্টৰ যিটো আছিল সেইটো টুৱাইচ পাই কিছুমান টেক্সট বুকত পাবা টুৱাইচ পাই থাকিলেও একো প্ৰব্লেম নাই বি ক্ৰছ চি যিহেতু এ আছে বি চি আহিব আকৌ তলত আছিলে ভলিউমটো আছিলে ই ক্ৰছ চি এ ষ্ট্ৰিক যেনেকৈ আছিলে ঠিক তেনেকৈ বি পাবা এইকেইটা হ'ল ৰেচিপ্ৰকেল লেটিছ ভেক্টৰ টুৱাইচ পাই বি আহিলে কি হ'ব চি আহিব চি ক্ৰছ এ আহিব আকৌ তলত ভলিউমটো একে ভলিউম ইজ চেম তাৰপৰা ভলিউমৰ যিটো আছে তলত ভলিউম একে দেন চি ষ্ট্ৰেক টুৱাইচ পাই চি আহিলে কি আহিব এ আহিব এ ক্ৰছ বি আহিব বাকী ভলিউম ইজ চেম চ' এইকেইটা বস্তু আমি লাষ্ট পাইছিলোঁ এইকেইটা হ'ল ৰেচিপ্ৰকেল লেটিছ ভেক্টৰ তো আমি আজি কৰিম ৰেচিপ্ৰকেল লেটিছ ভেক্টৰ টু BCC প্ৰথমতে আমি চাওঁ BCC তাৰপিছত চাওঁ আমি নেক্সট FCC ঠিক আছে FCC বডি চেন্ট্ৰিড কিউবিক ষ্ট্ৰাকচাৰ চাম আকৌ ফেচ চেন্ট্ৰিড কিউবিক ষ্ট্ৰাকচাৰ চাম প্ৰথমতে আমি চাওঁ ৰেচিপ্ৰকেল লেটিছ টু BCC লেটিছ অ'কে আমাৰ বেছিক ভেক্টৰকেইটা হ'ল এইকেইটা প্ৰথমতে আমি এটা কি কৰোঁ এটা BCC আমি লেটিছ ইউনিট চেল এটা আমি ড্ৰ কৰি লওঁ এটা ইউনিট চেল আমি BCC ড্ৰ কৰিলোঁ ঠিক আছে তো ইয়াৰ লগত আমি আৰু এটা চাওঁ তলত ইয়াৰ লগত থকাকৈ আৰু এটা আমি লেটিছ ইউনিট চেল ড্ৰ কৰিছোঁ আৰু এটা ছাইডত আমি ড্ৰ কৰোঁ so that we can find out the translation vector for this BCC structure. তো ইয়াত কেইটা BCC structure হ'ল তিনিটা হ'ল 1 2 3 ইউনিট চেল হ'ল ইয়াত আমি এটা coordinate লওঁ suppose our coordinate system is this this is y and this direction x and this is z direction okay so rectangular coordinate system so we are taking y x y and z and BCC lattice যেটো body centered body ভিতৰত এটা lattice point থাকিব এটো body ভিতৰত ইয়াৰ body ভিতৰত থাকিব ইয়াৰ ঠিক body মাজত এটা থাকিব so আমাৰ center পৰা এইটো যদি আমি coordinate system to চাবলৈ যাওঁ তেতিয়া হলে আমি কি হ'ব আমি ইয়াৰ পৰা যাব লাগিব y axis ত যাব লাগিব suppose we are taking the side of each cube is equal to a okay then to find the coordinate of this point we have to move a by 2 distance from the origin this is origin 0 0 0 it is the origin so in y direction we have to move a by 2 similarly in negative x direction we have to move again ইয়াৰ পৰা এই পইণ্টটো পাবলৈ হ'লে আমি আকৌ যাব লাগিব এফালে মাজলৈ যাব লাগিব ঠিক আছে মাজলৈ গ'লে x এক্সিছত যাব লাগিব মাইনাছ x ডাইৰেকশ্যন আকৌ ওপৰলৈ যাব লাগিব পজিটিভ z ডাইৰেকশ্যন তেতিয়াহে আমি এই পইণ্টটো পাম ঠিক আছে চ' ইয়াক যদি এই পইণ্টটোত যদি মই ডাইৰেক্ট
ভেক্টৰ বুলি কওঁ এটা ভেক্টৰ ইয়াক ৰিপ্ৰেজেণ্ট কৰিছে সেই ভেক্টৰটো a1 বুলি মই কওঁ okay the vector this is called primitive translation vector তাৰমানে কি ক'লো মই primitive translation vector তিনটা পাম the first one is a1 how will you represent x direction or opposite at goes that is why it is minus I cap kiman goise a by 2 so similarly in other directions also we'll find out j cap a by 2 plus k cap a by 2 so a by 2 can be taken out minus I cap plus j cap plus k cap okay this is first primitive translation vector similarly we can find out if we consider this body lattice to be another point of our coordinate system then we can define this point okay আমি এই পইণ্টটোকে ডিফাইন কৰিব পাৰোঁ এই পইণ্টটো এইটো এই ইউনিট চেলটোত আছে গতিকে ইয়াক আমি ডিফাইন কৰিব হ'লে এইফালেদি আহিব লাগিব অৰিজিনটোৰ পৰা আকৌ আগলৈ আহিব লাগিব আকৌ তললৈ যাব লাগিব চ' তাক পাবলৈ হ'লে আমি জেড ডাইৰেকশ্যনত জেডৰ অপজিট যাব লাগিব আৰু এই পইণ্টটো যদি আমি ল'বলৈ যাওঁ তেতিয়াহ'লে ইয়াকো ঠিক আমি কোঅৰ্ডিনেট চিষ্টেমত আমি a2 বুলি কৈছোঁ এইটো a3 বুলি কওঁ ঠিক আছে similarly we will have the another primitive translation vector a2 vector is equal to a by 2 here I will be positive z will be negative because y to opposite যাব লাগিব so minus z plus k will be positive similarly a3 vector is also a by 2 I cap plus j cap minus k cap in this case k will be negative okay all these are represented as equation number 3 suppose right so a tinita vector whole primitive translation vector for BCC lattice এতিয়া আমি এই ভেক্টৰ কিটা উলিয়াব লাগে এইকিটা হল reciprocal latticeৰ কাৰণে যিকিটা ভেক্টৰ concerned vectors for reciprocal lattice of BCC এটা যে ইয়াত primitive vector কিটা যদি এইকিটা হয় আৰু a b আৰু c ঠাইত আমি a2 আৰু a3 লিখিব পাৰো so বেলেগ টেক্সটবুকত বেলেগ ধৰণৰ নোটেশন বিলাক থাকে for example suppose a asterisk ইয়াক আমি এনেকে নিলিখি ইয়াক আমি b1 vector বুলি ক'ব পাৰো b1 vector is equal to twice pi b ঠাইত আমি a2 vector c ঠাইত a3 vector ঠিক আছে a ঠাইত a1 vector dot a2 vector cross a3 vector আৰু এটো হল volume of the primitive translation vector volume of the primitive translation unit cell তাৰমানে যেটো primitive cell বুলি কম তাৰ ভলিউমটো হল এটো আৰু হে ভলিউমটো আমি উলিয়াব লাগে so similarly we can have b2 is equal to twice pi এখিনি হল reciprocal lattice ইয়াৰ কাৰণে same vector আমি ইয়াৰ নোটেশন বিলাক হলনি কৰি দিছো a asterisk ঠাইত b1 লিখিছো b asterisk ঠাইত b2 লিখিম ঠিক আছে c asterisk ঠাইত আমি কি লিখিম b3 লিখিম ঠিক আছে twice pi বাকিখিনি ভলিউম কিটা একে হ'ব a1 a2 cross a3 ঠিক আছে ইয়াত হ'ব b2 আছে b2 থাকিলে কি হ'ব a3 cross a1 okay আৰু ইয়াত হ'ব 3 আছে a1 cross a2 আৰু ভলিউমটো একে ঠিক আছে ভলিউম ইজ সেম ভলিউম আটাইকেইটা একে হ'ব okay তেতিয়া এইটো মুছি দিওঁ
ইয়াত আমি কি পাম এতিয়া আমি ভলিউমটোকে উলিয়াওঁ প্ৰথমতে ভলিউম অফ প্ৰিমিটিভ ইউনিট সেল মানে এই তলৰ পাৰ্টটো ভলিউম যেহেতু বুজায় ভলিউম প্ৰিমিটিভ সেলটোৰ ভলিউম বুজাব ভলিউম A1 ডট A2 ক্ৰছ A3 ঠিক আছে A1 A2 A3 এই ইহঁতৰ পৰা এইকেইটা পুট কৰিব লাগিব আমি এতিয়া ভেলু ঠিক আছে A2 আৰু A3 প্ৰথমে আমি ক্ৰছ প্ৰডাক্টটো উলিয়াই লওঁ A2 A3 কিমান হ'ব চাওঁ A2 ক্ৰছ A3 is equal A/2 আছে দুইটাতে হয় জানো A2 A/2 আছে A2 A/2 আছে A স্কয়ার বাই 4 হ'ব A স্কয়ার বাই 4 বাকিখিনি I J K so A2 আছে 1 minus 1 1 1 1 minus 1 ঠিক আছে তেতিয়াহ'লে এটা যদি আমি সিম্পলিফাই কৰোঁ তেতিয়াহ'লে কি পাম minus minus plus 1 1 minus 1 1 minus 1 I cap any cap থাকিবই minus 1 minus 1 minus 1 minus 1 j cap plus k কাৰণে 1 1 minus minus plus 1 k cap ঠিক আছে so a by 4 এটা 0 হৈ যাব 1 minus 1 0 হ'ব so 0 minus 1 plus 2 হ'ব minus 2 গতিকে minus plus হ'ব plus 2 হৈছে plus 2 j cap plus 2 k cap ঠিক আছে so ইয়াক যদি আমি a by 4 2 বাহিৰত আহি যাব j plus k ঠিক আছে 2 কেনসেল যাব থাকিব a by 2 j plus k cap a by 2 A2 cross A3 A2 cross A3 A2 cross A3 पर ভ্যালু কৰো হেতু আকৌ A1 ৰ ভ্যালুটো কি আছে A1 ৰ ভ্যালুটো হল A by 2 minus I cap plus J cap plus K cap ঠিক আছে আকৌ এটো পালো কিমান A by 2 J cap plus K cap ঠিক আছে এটো ডট প্রোডাক্ট so A square by 4 minus I if I নাই because 0 হ'ব J is 1 হ'ব K 1 হ'ব ডট প্রোডাক্ট কৰিলে তো 2 হ'ব A square by 4 into 2 A square by 2 so ভলিউমটো কিমান ললে আমাৰ A square by 2 ঠিক আছে এট ভুল হৈছে এট A স্কয়ার হ'ব A স্কয়ারটো থাকি গৈছে A স্কয়ারটো থাকি গৈছে এটো স্কয়ার হ'ব তো A কিউব হৈ যাব তেতিয়া A কিউব by 2 ঠিক আছে so next আমি কিউ লিব লাগিব তো ভলিউমটো ওলালে তো উপৰ আমি যদি A B1 ভেক্টৰটো উলিয়াবলৈ যাওঁ তেতিয়া হলে B1 ভেক্টৰ যদি আমি উলিয়াবলৈ যাওঁ মই ইয়াত কৰি দিছো B1 ভেক্টৰ so B1 ভেক্টৰৰ কাৰণে আমাক কি লাগিব A2 cross A3 আমি অলৰেডি পাইছিলো A2 cross A3 কিমান পাইছিলো এটা প্ৰডাক্ট কৰি পেলাই
a square by 2 j plus k পাইছিলোঁ a2 cross a3 হয় জানো so reciprocal twice pi টো থাকিব twice pi a2 cross a3 আমি কিমান পাইছিলোঁ এইটো a square by 2 j cap plus k cap ঠিক আছে তো তলত ভলিউমটো আমি পাইছোঁ কিমান a cube by 2 2 cancel যাব a square a cube cancel যাব তলত এটা a থাকিব তো ultimately twice pi by a j plus k right এটা similarly b2 ভেক্টৰটো যদি আমি ভাঙো তেতিয়াহ'লে একে ধৰণে পাম আমি ইয়াত a2 b1 ভাঙোতে আমি কি পাইছিলোঁ j আৰু k পাইছিলোঁ ঠিক আছে b2 ভাঙোতে আমি কি পাম twice pi by a যেহেতু ইয়াত j নাথাকিব I plus k হ'ব আৰু ইয়াত 3 কি হ'ব twice pi by a twice pi by a at I plus j হ'ব ঠিক আছে so এইকেইটা ভেক্টৰ এই ভেক্টৰ কেইটা হ'ল যিকেইটা ভ্যালু পালোগে আমি b1 ভেক্টৰ b2 ভেক্টৰ b3 ভেক্টৰ এই গোটেইকেইটা হ'ল FCC latticeৰ primitive translation vector ইয়াৰ primitive translation vector কেইটা যেনেকৈ a1 a2 a3 পাইছোঁ ঠিক তেনেকৈ আমি যদি FCC latticeৰ চাওঁগৈ এইকেইটা ভ্যালু আমি পাম বুজিছেনে এই ভ্যালু কেইটা হ'ল FCC latticeৰ translation primitive translation vector গতিকে দেখা গ'ল যে BCC reciprocal lattice to BCC vector gives the FCC lattice মানে face centered cubic structure আমি পামগৈ ঠিক আছে এতিয়া নেক্সট পইণ্টটো হ'ল আমি BCC চাওঁ BCCটো আৰু FCC ষ্ট্ৰাকচাৰটোনো কি হয় সেই বস্তুটো আমি নেক্সট চাওঁ let us find the FCC structure এখিনি ভেক্টৰ একে থাকিব আমি b1 b2 b3 বুলি যদি ধৰো so FCC structure FCC suppose face centered cubic মানে প্ৰতিখন ফেসতে এটা lattice point থাকিব লাগিব ঠিক আছে আগৰ নিচিনাকৈ আমি এইটো ধৰিলো y x z so এইখন ফেসত একদম হু মাজত আমি ললো এটা পইণ্ট এইখন ফেসত ললো এটা এখিনিত এইখন ফেসত ললো ইয়াত পইণ্ট ললো তলৰ ফেসখনত ইয়াত লৈছো আকৌ হিফালৰ ফেসখনত এখিনিত এটা লৈছো আমি ঠিক আছে আৰু অৰিজিনটো আমি 0 0 0 বুলি কৈছো 0 0 0 অৰিজিন তো তেতিয়া হলে ইয়াৰ বাহুবিলাকো যদি আমি a বুলি ধৰো প্ৰতিটো বাহু a each and every side is equal to a then how to find out আমি প্ৰতিখন ফেসত যেহেতু উলিয়াব লাগিব ইয়াৰ ফেসখন এখন ঠিক আছে ইয়াৰ ফেসখন এখন তো প্ৰতিখন ফেসত আমি প্ৰতিখন ফেসৰ বাবে আমি ভেক্টৰ কেইটা উলিয়াব লাগিব এতিয়া এটা পেয়াৰ ফেস আমি চাওঁ প্ৰথমতে সাপোজ এই পইণ্টটো যদি আমি চাওঁ তেতিয়াহ'লে আমি কি পাম
this point and this point, ইয়াৰ পৰা ইয়ালৈ যাব লাগিব a আধা যাব লাগিব, নহয় জানো? ডাইৰেক্ট আমি যদি ইয়াত গুচি যাওঁ, ইয়াৰ পৰা ইয়ালৈ, ইয়াৰ পৰা ইয়ালৈ, তাৰমানে এইটো হ'ল y এক্সিছ আৰু ওপৰলৈ হ'ল z এক্সিছ, নহয় জানো? তো দিছ ইজ এটা, ঠিক আছে? নেক্সট আহিল এইটো পইণ্ট, ঠিক আছে? নেক্সট আহিল এইটো পইণ্ট, okay? Suppose this primitive translation vector is a1, okay, and this is a2 and this is a3. So a1 is represented as, এখানে বা এখানে যদি a হয়, আধা কিমান হ'ব? a/2, আৰু ওপৰলৈ গ'লে সেও আধাই হ'ব। a/2 আমি কমন ল'ব পাৰোঁ, ঠিক আছে? তেতিয়াহ'লে ওপৰলৈ গ'লে, এইফালে গ'লে কি থাকিব? z থাকিব, ওপৰলৈ গ'লে z ভেক্টৰ প্লাছ k ভেক্টৰ, ঠিক আছে? Similarly, a2 primitive translation vector is equal to a/2 I cap plus k cap, a3 a/2 I cap plus j cap, ঠিক আছে? এটো পালো। These are the primitive translation vector of FCC lattice. In the same way, if we find out the volume of the primitive unit cell, FCC karone primitive unit cell jodi ami volume saw, so volume comma v is equal a1 dot b a2 cross a3, এইকেইটাৰ পৰা আমি ভলিউম উলিয়াম। প্ৰিমিটিভ চেলৰ যিটো প্ৰিমিটিভ চেল হ'ব ইয়াৰ কাৰণে তাৰ ভলিউমটো যদি আমি উলিয়াওঁ কি হ'ব? a1টো উলিওৱাৰ আগতে আমি a2 ক্ৰছ a2 ক্ৰছ a3 উলিয়াই লওঁ, নহয় জানো? a2 ক্ৰছ a3 ক্ৰছ a3 যদি উলিয়াওঁ তেতিয়াহ'লে a2 ক্ৰছ a3 a আৰু a স্কোৱাৰ হ'ব প্ৰথমতে, নহয় জানো? a স্কোৱাৰ 2 to 4 হ'ব, ডিভাইডেড বাই 4। তাৰপিছত আমি মেট্ৰিক্স যদি ইউজ কৰোঁ i j k, প্ৰথমটো I1 j নাই 0, k আছে 1, তাৰপিছত I আছে 1, j আছে 1, k নাই 0, ঠিক আছে? তেতিয়াহ'লে a স্কোৱাৰ বাই 4 I কাৰণে 0 minus 1, 0 minus 1, 0 minus 1 I cap, j কাৰণে minus j, j কাৰণে মাইনাছ আহিলে 0 আৰু 1, 1 into 0 0, 1 into 1 minus 1 j cap, k কাৰণে প্লাছ 1 into 1 1, 1 into 0 minus 1, ঠিক আছে? k কাৰণে 1 into 1 1, 1 into 0 0 হ'ব লাগে, 0 পইণ্ট হ'ব, 0 to k cap. So কি পালো? a square by 4 minus I cap plus j cap plus k cap.
So this is the value of A2 vector cross A3 vector. আৰু ইয়াত যদি আমি বহাই দিওঁ b ঠাইত A1 is equal কিমান a by 2 j plus k dot this value a square by 4 minus I cap plus j cap plus k cap. ঠিক আছে a cube by 8 2 into 4 8 ho 2 into 4 8 a into a square a cube এটা dot product কৰিব লাগে ইয়াত যেটো I নাই গতিকে এটো I ঠাইত I নাহিব 0 হ'ব j আৰু j কি হ'ব 1 k আৰু k 1 ঠিক আছে so a cube by 8 into 2 a cube by 4 so we have got the volume is equal 4 a cube by 4 volume টি কিমান আছে a cube by 4 তেতিয়া হলে b1 vector so yet reciprocal vector to ki hobo reciprocal translation vector to ki hobo twice pi formula to ekei a2 vector cross a3 vector or tolot volume othai ami direct bahai diu a cube by 4 no a cube by 4 twice pi ako a2 cross a3 কিমান পাইছিলো আমি a2 cross a3 আমি এটা ভ্যালু পাইছিলো কৰি পেলাই ক্রস প্রোডাক্ট কৰি a square by 4 minus I cap plus j cap plus k cap ঠিক আছে আৰু তলত কিমান a cube by 4 so 4 cancel যাব a square cancel যাব তলত এটা a থাকিব twice pi by a আৰু এফালে minus I cap plus j cap plus k cap ঠিক আছে this value এটো ভ্যালু কার কারণে পালো আমি b1 vector টা কি বুঝাইছে b1 vector to a reciprocal lattice vector বুঝাইছে ঠিক আছে b1 vector টো যেহেতু পালো ঠিক তেনেদৰে আমি b2 vector টো কেনেকৈ পাম b2 vector another reciprocal vector b2 order to আমি মেইনটেইন কৰিলে হল b1 ত যদি I মাইনাস হয় তেতিয়া হলে ইয়াত b2 j to মাইনাস হ'ব বাকি k to প্লাস এ হ'ব b3 vector twice pi by a I cap plus j cap minus k cap ঠিক আছে সো ইয়াৰ আমি কি দেখিলো যে a vector কেটা this equation 3 হ'ব পাৰে এটো a vector কেটা BCC lattice আমি অলপ আগতে কৰিছিলো যে BCC latticeৰ যিকিটা primitive translation vector আছে হেইটা লগত একে খালি ইয়াৰ সাইড কিটা এই সেলটোৰ সাইড কিটা side is equal to twice pi by a ঠিক আছে সো আমি দেখিলো যে FCC latticeৰ যেটো reciprocal lattice হেতু হল BCC আকৌ BCC ৰ যেটো reciprocal হেতু হল FCC এটা আমি ইয়াৰ পৰা এটা কনক্লুজ আহিলো যে FCC latticeৰ reciprocal ললে BCC lattice পাম আৰু BCC latticeৰ reciprocal পালে FCC lattice পাম সো হেতু কোৱেশ্চন হ'ব পাৰে lattice কিটা reciprocal ললে যে ইটো হিটো উল্টা হয় হেতু আমি দেখাব লাগে এইখিনি সুন্দৰকৈ বুজি পালা বুলি ভাবিলো okay thank you